হাই গুড মৰ্ণিং অল, আৰু এটা নতুন ব্লগৰ সৈতে আজি মই অকণমান মলত আহিছোঁ শ্বপিং কৰিবৰ কাৰণে। দিৱালীৰ কাৰণে এনেকৈ মলটো সজোৱা হৈছে। আজি মই এটা এনেকুৱা এটা ৰেচিপি লৈ আহিম যি জেব্ৰা কেক বুলি কোৱা হয়। আপোনালোকে সকলোৱে জানে মই কেনেকৈ বনাওঁ, এইটো এগলেছ বনাম, মই কেনেকৈ বনাম সেইটো মই শ্বেয়াৰ কৰিম। খুব ইজি হয়, ঘৰত যি বস্তু আছে সেই বনাব পাৰিব, আৰু এইটো ইভিনিং চাহৰ লগত খাব খুব সুন্দৰ হয়। টিফিনতো আপোনালোকে দিব পাৰিব। মেজাৰমেণ্টৰ কাৰণে আপোনালোকে এনেকুৱা গ্লাছ, যিকোনো গ্লাছ, যিটো গ্লাছ বা বাতি ইউজ কৰিব আপোনালোকে সেইটোৱে গোটেইখিনি মাপটো সেইটোৰে ল'ব। মই মেজাৰমেণ্ট কাপ আজি ইউজ কৰা নাই, কাৰণ সকলোৰে ঘৰতে নাথাকে। ইয়াতে চাওক এক কাপ আপোনালোকে বাতি বা ল'ব পাৰে, কাপ ল'ব পাৰে। গ্লাছটো লৈছোঁ, অকণমান ডাঙৰকৈ বনাম মই। এক কাপ তেল লৈছোঁ, এক কাপ পাউডাৰ চুগাৰত দুটা মই ইলাইচি দি দিছোঁ। আপোনালোকে ভালকৈ শুনিব, দুটা ইলাইচি দিছোঁ কাৰণ ইয়াতে মই ভেনিলা এচেঞ্চ ইউজ নকৰোঁ আজি। এইখিনি ভালকৈ মই ফেটি ল'ম, মানে ক্ৰীমৰ নিচিনা হ'ব লাগিব, এনেকৈ ফেটি ল'ব লাগিব। খুব ইজি ৰেচিপি হয়, আপোনালোকে ঘৰতে বনাই আৰু গিফ্টো দিব পাৰে। এতিয়া সেই কাপেৰে মই ইয়াতে এক কাপ গাখীৰ লৈছোঁ। এক কাপ গাখীৰৰ আধা কাপ মই ইয়াতে থৈ দিছোঁ, আধা কাপৰ অকণমান বেছিয়ে দি আছোঁ ইয়াতে, আৰু বাকীখিনি ৰাখি দিছোঁ। এইখিনি ভালকৈ ফেটি লওক। গাখীৰটো আপুনি দেখিছে কিমান চামনি আছে, য়েল্ল' হৈ আছে একদম। এতিয়া চাওক, ওৱান ফ'ৰ্থ কাপ মই ৰাখি দিছোঁ। এতিয়া এখন চালনী ল'ম। চালনীত মই ইয়াতে ময়দা লৈছোঁ, আপোনালোকে আটাও ইউজ কৰিব পাৰিব। মই ইয়াতে 2 কাপ ময়দা লৈছোঁ, মানে 2 গ্লাছ ময়দা লৈছোঁ, আৰু ইয়াতে বেকিং পাউডাৰ মই ইউজ কৰিম, আৰু অকণমান বেকিং চ'ডাও ইউজ কৰিম, দুটা ইউজ কৰিম ইয়াতে। এগলেছত একচুৱেলি বেকিং চ'ডা, বেকিং পাউডাৰ দুটাই লাগে। ইয়াতে 1/2 চামুচ মই বেকিং চ'ডা আৰু 1/4 স্পুন, মানে 1 চিকুটো দিব পাৰে, বেকিং চ'ডাটো দিছোঁ। বেকিং পাউডাৰটো বেছি দিব লাগে, বেকিং চ'ডাটো কম দিব লাগে। এতিয়া এনেকৈ চালি ল'ম। আপোনালোকে যদি ভেনিলা এচেঞ্চ ইউজ কৰে যেতিয়া গাখীৰটো দিব ন, তেতিয়া ভেনিলা এচেঞ্চ বা যিকোনো এচেঞ্চ আপোনালোকে ইউজ কৰিব লাগিব। এতিয়া এইখিনি মই মিক্স কৰি ল'ম ভালকৈ। এতিয়া যিখিনি গাখীৰ ৰাখিছিলোঁ 2 টেবুল চামুচ ৰাখি, বাকীখিনি মই ইয়াতে মিক্স কৰি দিছোঁ। এইটো মই আগতে আটাৰেও বনাইছোঁ, খুব বেছি ভাল লাগে, টেষ্টি হয় খাবলৈ আটাৰে বনালেও। কিন্তু আটাৰে বনালে 2 চামুচমান গাখীৰ বেছি লাগিব ময়দাতকৈ। ভালকৈ মিক্স কৰা হৈ গ'ল। এতিয়া চাওক, বেটাৰটো এনেকুৱা হ'ব লাগিব। এতিয়া দুটা আৰু এটা বাউল লৈছোঁ, কাৰণ জেব্ৰা কেক বনাম। আপোনালোকে যদি প্লেইন কেক বনাব খোজে এনেকৈ ডাইৰেক্ট আপোনালোকে বনাব পাৰিব। এতিয়া বেটাৰটো মই 2 ভাগত ভাগ কৰি লৈছোঁ। এতিয়া 2খন চামুচ দেখিছোঁ, ডাঙৰ চামুচখন হ'ল 1 টেবুল চামুচ আৰু সৰু চামুচখন হ'ল 1 টিস্পুন। যিখনেৰে আমি ভাত খাওঁ সেইখন 1 টেবুল স্পুন। সেই 1 টেবুল স্পুনেৰে মই এতিয়া ভাল কোকো পাউডাৰ দিম। কোকো পাউডাৰটো আপোনালোকে ভাল ব্ৰেণ্ডৰ ইউজ কৰিব। এতিয়া এটা বাতিত যিটোত কোকো পাউডাৰ মই তাতে 3 চামুচ দিছোঁ। এইখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব। যেতিয়া ভালকৈ ভাল ব্ৰেণ্ডৰ কোকো পাউডাৰ ইউজ কৰিব তেতিয়া এনেকুৱা ডাৰ্ক কালাৰ আহিব। এতিয়া ইয়াতে মই এই মোল্ডটোত বনাম। মই গ্ৰীজ কৰি লৈছোঁ, অকণমান তেলেৰে গ্ৰীজ কৰিছোঁ, তাৰপিছত অকণমান ময়দা দি এটা কোটিং বনাই লৈছোঁ। আপোনালোকে বাটাৰ পেপাৰো ইউজ কৰিব পাৰিব। এতিয়া বেটাৰটো কেনেকৈ দিম জেব্ৰা কেক বনাবৰ কাৰণে, ইয়াৰে 1 স্পুন দিম, তাতে 1 স্পুন দিম, এনেকৈ মিলাই ভিডিঅ'ত দেখাৰ নিচিনা এনেকৈ ডিজাইনটো বনাই ল'ম। ইয়াৰ মাজতে কওঁ, আপোনালোকে যদি ভিডিঅ'বিলাক মোৰ ভাল লাগে,
যদি ইউটিউবত চাই আছে আপোনালোকে সাবস্ক্রাইব করব, লাইক করব, শেয়ার করব, আর যদি আপোনালোকে ফেসবুকত থৈ দিছে প্লিজ ফলো করে দিব, আর লাইক আর আপনার ফ্রেন্ডর লগত শেয়ার করে লব। এইখিনি অলমোস্ট হৈ গ'ল। এতিয়া এডাল টুথপিক ল'ম, টুথপিকেৰে এনেকৈ ডিজাইন কৰি ল'ম। আপোনালোকে নিজৰ ইচ্ছামতে ডিজাইনটো ৰাখি দিব পাৰিব। মাত্ৰ এটাই কথা মনত ৰাখিব, যেতিয়া টুথপিকেৰে কৰে ন, বাৰ বাৰ আপুনি টুথপিকডাল ভালে ভালকৈ মুচি ল'ব, তেতিয়া ডিজাইনটোৱে ভালকৈ আহে। এতিয়া মই ইয়াত এলুমিনিয়াম ফইল লৈছোঁ, এলুমিনিয়ামৰ ফইল বাকীখিনি বেটাৰ দি দিম। সেম ডিজাইনই করিম, আগতো নিচিনা ঠিক তেনেদরে ইয়াতো অকমান ডিজাইন করে দিছো। প্রথমতে মই স্ট্ররে করেছো, পাছত টুথপিকেরে মই এনেকে ডিজাইন করে দিছো। আপনি অ্যালুমিনিয়াম ফয়েলে আপনাদের গ্যাসতো বনাব পারিব, অ্যালুমিনিয়াম ফয়েলটো মাইক্রোওভেনতো বনাব পারি, কনভেকশন মোডত বা অতিজিত বনাব পারি, গ্যাসতো বনাব পারি। বেকিং হৈ গ'ল 180 ডিগ্রিত 40 মিনিটসর কারণে মই বেক করছো। পিছত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো। টাটা, বাই বাই, থ্যাংক ইউ।